Hello guys, welcome to my channel Daily Life. Moi so inike mor channel dole apnalok punor bar swagatam janaisu. Aji aku eta makeup or video loi aisu aru aji makeup or video tu ekebare simple dum মানে সিম্পল মেকআপ এটা আজি কৰিবলৈ উলাইছো আৰু ট্রাই কৰিছো লুক এটা দিবলৈ আৰু কিমান দূৰ হয় নাজানো আপোনালোকে কমেন্টত জনাব মোক যে কেনেকুৱা লাগিল লুকটো বা কেনেকুৱা লুক চাব সারে কেনেকুৱা লুকৰ ভিডিও আপোনালোকে যদি মোক কয় মই তেনেকুৱা ভিডিও আনিবলৈ চেষ্টা কৰিম হেই যিহকলে মোৰ ভিডিওটো নতুন কৈ চাই আছে হেই হকলে মোৰ চেনেলটো সাবস্ক্রাইব কৰি দিব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব যাতে মোৰ আহিবলগীয়া সকলো ভিডিওবোৰ আপোনালোকে পাই থাকে আৰু ভিডিওটো এখিনিতে এটা লাইক কৰি দিওক আৰু ভিডিওটো কেনেকুৱা লাগে কমেন্টত জনাব নাপাহৰিব ঠিক আছে তেতিয়াহলে আজিৰ লুকটো লৈ আগবাঢ়ো Till I get up, time is barely on our side. I don't wanna waste what's left. The storms we chase are leading us, and love is all we'll ever trust. Yeah, no, I don't wanna waste what's left. And on we'll go through the wastelands, through the highways, till my shadow turns to sun rays. And we'll go through the wastelands, through the highways, and on we'll go.